আপোনালোকে এইটো ভিডিঅ'টো দেখিছে, এই ভিডিঅ'টো হ'ল আমাৰ শিলচৰ এৰিয়া, শিলচৰ এৰিয়া বৰখলা কনষ্টিটুৱেঞ্চি মানিকপুৰ হয়। এইটো এটা নদী বাংগন হয়। এইটো কামটো ষ্টাৰ্ট হৈছে কিন্তু পাৰ্মানেণ্টলি একো এতিয়ালৈকে হোৱা নাই। বহুত টকা চেংচন হৈছে এইটোৰ কাৰণে, 6 crore চামথিং মেবি। কিন্তু আপোনালোকে দেখা পাইছে এনেকুৱা কণ্ডিশ্যন বেয়া হৈ আছে। এটা দিনত এই ৰাস্তাটো আপোনালোকে মিউনিচিপি বাছ চব দেখা পাইছে, কিন্তু আজি এইটো অটো এখনো পাৰ হোৱা নাই, জাষ্ট অকল বাইকহে চলি আহিছে। চ' কাইণ্ডলি আমি ৰিকুৱেষ্ট কৰিছোঁ যে এইটো ৰাস্তাটো অলপ গভৰ্ণমেণ্টে চাই দিয়ে।